নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক আমাৰ ইউটিউব চেনেল তাজিবুৰ টেকনলজিলৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, খোদ স্বাস্থ্যমন্ত্ৰীয়ে আগন্তুক 3 মাহ অতিকৈ স্পৰ্শকাতৰ বুলি কোৱাৰ পাছতে 21 ছেপ্টেম্বৰৰ পৰা পাঠদানৰ নিৰ্দেশ দুঃচিন্তাত পৰিছে অভিভাৱক আৰু শিক্ষক শিক্ষাৰ্থীসকল, যিহেতু 21 ছেপ্টেম্বৰৰ পৰা স্কুলৰ পাঠদানসমূহ আৰম্ভ কৰাৰ নিৰ্দেশ দিছে কেন্দ্ৰীয় চৰকাৰে। তাৰ ফলত এতিয়া দুঃচিন্তাত পৰিছে অভিভাৱক আৰু শিক্ষক শিক্ষাৰ্থীসকল। এতিয়া যিহেতু কৰোণাৰ ফলত যি এতিয়া প্ৰতিদিনে বাঢ়ি আছে, আগতকৈ এতিয়া বেছিকৈ বাঢ়িব লৈছে, তাৰ ফলত এতিয়া অভিভাৱকসকল চিন্তাত পৰিছে। অফলাইনত পৰীক্ষা পতাৰ অসুবিধাৰ কথা কৈ উচ্চ শিক্ষা সঞ্চালকালয়ে কেইবাখনো মহাবিদ্যালয়ৰ অধ্যক্ষৰ পত্ৰ। গুৱাহাটী 11 ছেপ্টেম্বৰ ৰাজ্যজুৰি কৰোণাই ভয়ংকৰ ৰূপ ধাৰণ কৰিছে। প্ৰতিদিনে আক্ৰান্ত লোকৰ লগতে মৃতকৰ সংখ্যা অভাৱনীয়ভাৱে বৃদ্ধি পাইছে। খোদ ৰাজ্যৰ স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰকাশ কৰিছে যে অহা অক্টোবৰ নৱেম্বৰ মাহত ৰাজ্যত কৰোণাই বিভীষিকাৰ সৃষ্টি কৰিব। কিন্তু এনে পৰিস্থিতিৰ পাছতো আশ্চৰ্যজনকভাৱে চৰকাৰে অহা 21 ছেপ্টেম্বৰৰ পৰা শিক্ষানুষ্ঠানসমূহ খোলাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে, যাক লৈ এতিয়া শংকিত হৈ পৰিছে অভিভাৱক আৰু শিক্ষকসকল। আনকি ৰাজ্যৰ বহুসংখ্যক অভিভাৱকে শিক্ষানুষ্ঠান খুলিলেও নিজৰ সন্তানক বিদ্যালয়লৈ নপঠোৱাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। হয় বন্ধু বান্ধৱীসকল, যিহেতু কৰোণা মহামাৰীৰ ফলত প্ৰতিদিনে মৃত্যুহাৰো বাঢ়িছে আৰু আক্ৰান্ত সংখ্যা বাঢ়ি গৈছে, তাৰ ফলত এতিয়া নিজৰ সন্তানক কেনেকৈনো মাক দেউতাকে নিজৰ অভিভাৱকজনে কেনেকৈ স্কুললৈ যাব দিব। প্ৰণিধানযোগ্য যে কেন্দ্ৰীয় চৰকাৰে অহা 21 ছেপ্টেম্বৰৰ পৰা শিক্ষানুষ্ঠানসমূহ মুকলি কৰি নৱমৰ পৰা দ্বাদশ শ্ৰেণীলৈ পাঠদান আৰম্ভ কৰাৰ ক্ষেত্ৰত কেতবোৰ নীতি নিৰ্দেশনা জাৰি কৰিছে। একেদৰে ৰাজ্য চৰকাৰেও কৰোণা পৰীক্ষা কৰি ৰাজ্যৰ শিক্ষকসকলক 21 ছেপ্টেম্বৰৰ পৰা শিক্ষানুষ্ঠানলৈ যোৱাৰ জাননী জাৰি কৰাৰ লগতে নৱমৰ পৰা দ্বাদশ শ্ৰেণীলৈ ছাত্ৰ ছাত্ৰীসকলক স্বেচ্ছামূলকভাৱে অভিভাৱকৰ লিখিত অনুমতি লৈ শিক্ষকৰ পৰামৰ্শ অনুসৰি বিদ্যালয়লৈ যোৱাৰ বাবে নিৰ্দেশ দিছে, যাৰ ফলত এতিয়া উদ্বিগ্ন হৈ পৰিছে ৰাজ্যৰ শিক্ষক সমাজৰ লগতে ছাত্ৰসমূহৰ অভিভাৱকসকল। কিয়নো গুৱাহাটীকে ধৰি ৰাজ্যৰ বিভিন্ন প্ৰান্তত শেহতীয়াকৈ কৰোণা ভাইৰাছৰ সংক্ৰমণে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে। গুৱাহাটী, লখিমপুৰ আদিত কৰোণাত আক্ৰান্ত লোকৰ বাবে চিকিৎসালয়ত বিচনাৰ অভাৱ ঘটিছে। অনাগত দিনত এই পৰিস্থিতি আৰু অধিক ভয়াৱহ হোৱাৰ সম্ভাৱনা লাহে লাহে প্ৰকট হৈ পৰিছে। পিছে পৰিস্থিতি এনে পৰ্যায়ত উপনীত হোৱাৰ পাছতো শেহতীয়াকৈ গুৱাহাটী বিশ্ববিদ্যালয়ৰ স্নাতকৰ চূড়ান্ত বৰ্ষৰ পৰীক্ষাসমূহ অনুষ্ঠিত কৰিবলৈ সিদ্ধান্ত লোৱাত এতিয়া বিমূৰত পৰিছে মহাবিদ্যালয়সমূহ। কিয়নো বিশ্ববিদ্যালয় কৰ্তৃপক্ষ অনলাইনৰ লগতে যিসমূহ ছাত্ৰ ছাত্ৰীয়ে অফলাইন যোগে পৰীক্ষা দিব বিচাৰে তেওঁলোকক অফলাইন অৰ্থাৎ পূৰ্বদৰে পৰীক্ষাত বহাৰ নিৰ্দেশ দিছে, যাক লৈ সৃষ্টি হৈছে সমস্যাৰ। কিয়নো ৰাজ্যৰ বহুসংখ্যক মহাবিদ্যালয় স্থাপন কৰা হৈছে কোভিড পৰীক্ষাৰ কেন্দ্ৰ, যাৰ বাবে কোভিড পৰীক্ষাৰ কেন্দ্ৰ থকা মহাবিদ্যালয়সমূহলৈ যোৱাৰ ক্ষেত্ৰত ছাত্ৰ ছাত্ৰীসকলৰ লগতে শিক্ষকসকলেও আপত্তি দৰ্শাইছে। ইতিমধ্যে গুৱাহাটী এছ বি দেউৰা কলেজ, প্ৰাগজ্যোতিষ কলেজ, বি বৰুৱা কলেজ, পাণ্ডু কলেজ, কে চি দাস বাণিজ্য মহাবিদ্যালয়কে ধৰি বহুকেইখন শিক্ষানুষ্ঠানে এই সন্দৰ্ভত উচ্চ শিক্ষা সঞ্চালকৰ লগতে গুৱাহাটী বিশ্ববিদ্যালয়ৰ উপাচাৰ্যকো লিখিতভাৱে আবেদন জনাইছে। সংবাদ মাধ্যমৰ আগত এছ বি দেউৰা মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ ধৰ্মেন্দ্ৰ নাথে প্ৰকাশ কৰা মতে মহাবিদ্যালয়খনত কোভিড পৰীক্ষা কেন্দ্ৰ থকাৰ বাবে শিক্ষক আৰু ছাত্ৰ ছাত্ৰীসকল আহিবলৈ ভয় কৰিছে। এনে পৰিস্থিতিত মহাবিদ্যালয়খনত পৰীক্ষা পতাটো সম্ভৱ নহয়। মন কৰিবলগীয়া কথা যে একমাত্ৰ অসমৰে নহয় সমগ্ৰ দেশতে অভিভাৱকসকলে এই সময়ত শিক্ষানুষ্ঠানসমূহ খোলাৰ তীব্ৰ বিৰোধিতা কৰিছে। অভিভাৱক মহাসংঘ নামৰ এটা ৰাষ্ট্ৰীয় পৰ্যায়ৰ সংগঠনে ইতিমধ্যে বিষয়টো কেন্দ্ৰীয় চৰকাৰক অৱগত কৰি কেন্দ্ৰীয় মানৱ সম্পদ উন্নয়ন বিভাগৰ মন্ত্ৰীলৈ পত্ৰ প্ৰেৰণ কৰিছে। শিক্ষানুষ্ঠানলৈ যোৱাৰ পাছত যদি ছাত্ৰ ছাত্ৰীসকল কৰোণাত আক্ৰান্ত হয় তাৰ বাবে কোন যোগৰে হ'ব বুলি প্ৰশ্ন উত্থাপন কৰিছে মহাসংঘই। পৰিকল্পনাভাৱে অনলাইন শিক্ষা চলাই নিয়াতহে গুৰুত্ব দিছে। ইফালে লোকেল চাৰ্কল নামৰ এটা সংস্থাই এই সন্দৰ্ভত দেশৰ 25,000 অভিভাৱকক সামৰি চলোৱা এক সমীক্ষাত দেশৰ 62% অভিভাৱকে বিদ্যালয় খোলাৰ বিৰোধিতা কৰিছে। সমীক্ষাটোৰ মতে দেশৰ মাত্ৰ 23% অভিভাৱকে বিদ্যালয় খোলাৰ ক্ষেত্ৰত সন্মতি প্ৰদান কৰাৰ বিপৰীতে আন 15% এতিয়ালৈকে কোনো সিদ্ধান্ত গ্ৰহণ কৰা নাই বুলি মত ব্যক্ত কৰিছে। উল্লেখ্য যে আমেৰিকাত স্কুল খোলাৰ 2 সপ্তাহৰ ভিতৰতে 97,000 ছাত্ৰ ছাত্ৰী কৰোণাত আক্ৰান্ত হোৱাৰ লগতে জাৰ্মানীতো পৰীক্ষামূলকভাৱে 41খন বিদ্যালয় খোলাৰ 1 সপ্তাহৰ পাছতে বিদ্যালয়সমূহৰ সকলো শিক্ষক আৰু বহুসংখ্যক ছাত্ৰ ছাত্ৰী আক্ৰান্ত হৈছিল, যাৰ বাবে ভাৰতত এতিয়া চৰকাৰে বিদ্যালয়সমূহ খোলাৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰাক লৈ শংকিত হৈ পৰিছে অভিভাৱকসকল। কিয়নো কোনো অভিভাৱকে নিজৰ সন্তানৰ জীৱনক লৈ হেতালি খেলিব নোৱাৰে। হয় ছাত্ৰ ছাত্ৰীসকল, নিজৰ সন্তানৰ প্ৰতি কোনো মাক দেউতাকে হেতালি খেলিব নোৱাৰে যেন মোৰ ল'ৰা বা ছোৱালীজনী বিপদত পৰক। তো বন্ধু বান্ধৱীসকল, আজিলৈ ভিডিঅ'টো ইমানেই আছিল। যদিহে আপোনালোকৰ ভিডিঅ'টো ভাল লাগিল তেনেহ'লে ভিডিঅ'টো এটা লাইক কৰি দিব আৰু শ্বেয়াৰ কৰি দিব। এইটো ভিডিঅ' বহুতে শ্বেয়াৰ কৰি দিয়ক।
তো বন্ধু তুমি কল ইমানেই আছিল, থেংক ইউ। আৰু যদি আপোনালোকে এতিয়ালৈকে আমাৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে এতিয়া ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব, আমাৰ এনেকুৱা ধৰণৰ ভিডিঅ'সমূহৰ আপডেট প্ৰত্যেক দিনে সকলোতকৈ আগত ন'টিফিকেশ্যন পাই যাবলৈ। থেংক ইউ।